ভনীজোঁৱাই আছে আৰু মোৰ খুৰা আছে। ভনীজোঁৱাই আমাৰ ঘৰলৈ ফোন কৰিছে যে তাত তিনিজন ল'ৰা গৈ পেলাই এনেকৈ সুধিছে যে দেৰগাঁৱৰ ল'ৰাক কোনকেইটা আছে আমাক দেখুৱাই দিয়া। এতিয়া কাক সুধিছে সিহঁতেতো চিনি নাপায়, কিন্তু সিহঁতি লগালগ কোনোবাই চাগে ইনফৰ্ম কৰি দিলে। ইনফৰ্ম কৰাৰ লগে লগে তাত গৈ পেলাই এইটো ইনফৰ্ম পাইছে, তাত লগালগ আমালৈ ফোন কৰিছে যে তাৰপৰা আপোনালোকে কেনেবাকৈ কিবা কৰিব পাৰে যদি কৰক, আমাৰতো ইয়াত কোনো উপায় নাই, কাকো চিনি নাপাওঁ, ফোনৰ নম্বৰ আমাৰ ওচৰত কাৰো লগত নাইকিয়া। তেহেঁতকে ভয় খাইছে অত্যন্ত, আৰু বিশেষকৈ মানে ইমান হেৰি নহয় আৰু, আমিতো চব ইয়াতে আছোঁ বেছিভাগ মানুহ, তাহাঁতৰ ওচৰত যাব পৰা নাই। আমি প্ৰটেকশ্যন, পুলিচ প্ৰটেকশ্যন সম্পূৰ্ণ আছে বুলি সম্পূৰ্ণ ধাৰণা কৰি লৈছোঁ, কিন্তু এইটো যে এনেকুৱা যে হৈছে তাৰ মাজতে গৈ পেলাই কেনেকুৱা কোন পৰিৱেশত কেনেকৈ ধৰণে গৈ পেলাই তাত ওলাইছেগৈ আমি সেইটো নাজানো, কিন্তু আমি অত্যন্ত দুখিত হৈছোঁ যে আমি প্ৰটেকশ্যন দিয়া নাই নেকি প্ৰকৃততে। যদি প্ৰটেকশ্যন দিয়া নাইকৈ তেতিয়া আমি গাঁৱৰ ল'ৰা গৈ পেলাই তাত আমি প্ৰটেকশ্যন কৰোঁ চব গুচি যাওঁ ইয়াৰ পৰা। ভাবিছোঁ চাগে তেনেকুৱাই, আপোনালোকেও নিশ্চয় সেইটো অনুমান কৰিব পাৰিব, ময়ে নহয় সকলোৱে চাগে কৃষিমন্ত্ৰী অতুল বৰাই ইয়াত উপস্থিত হয়। মই তেখেতক ক'লোঁ, কথাটো অৱগত কৰিলোঁ, তেখেতে ইমিডিয়েট একশ্যন দিছিলে, ফোন কৰিছোঁ বুলি কৈছে। তাৰপিছত এতিয়া অলৰেডি প্ৰশাসনে গৈ পেলাই মানুহ তাত উপস্থিত হৈছে বুলি আমি শুনিছোঁ। এতিয়া তাকেতো দ্বিতীয়জন অনিমেষক আমি আকৌ হত্যা হ'ব নেকি, এইটো তেতিয়া সন্দেহৰ ভিত্তিত পৰি গৈছে মানে।